এবাৰ স্বাস্থ্য বিভাগৰ নিযুক্তি পৰীক্ষাত কেলেংকাৰী নমস্কাৰ এতিয়াবাতলৈ আপোনাক স্বাগতম ষ্টুডিঅত মই প্ৰাঞ্জল প্ৰতিম হাজৰিকা লক্ষীমপুৰ মেডিকেল কলেজ হস্পিটেলত চতুৰ্থ বৰ্গৰ পদৰ নিযুক্তি কেলেংকাৰী সংঘটিত হোৱাৰ অভিযোগ এই চাঞ্চল্যকৰ অভিযোগ উত্থাপন কৰিছে একেটা কোঠাতে পৰীক্ষাত অৱতীৰ্ণ হোৱা এজন বিশেষভাৱে সক্ষম প্ৰাৰ্থীয়ে নগাঁও জিলাৰ ৰূপহীহাটৰ হাতীপুখুৰী গাঁৱৰ বিশেষভাৱে সক্ষম যুৱক আমিনুল হকে আজি সংবাদ মাধ্যমৰ আগত কেতবোৰ চাঞ্চল্যকৰ তথ্য প্ৰকাশ কৰিছে আমিনুল হকৰ মতে লিখিত পৰীক্ষাত উকা বহি জমা দিব খোজা এজন প্ৰাৰ্থী বাছনি হৈছে নিযুক্তিৰ বাবে পৰীক্ষাৰ দিনা প্ৰাৰ্থীগৰাকীয়ে উকা বহি জমা দিব খোজাত আমিনুল হক আৰু সতীৰ্থ প্ৰাৰ্থীসকলে আপত্তি দৰ্শায় তেতিয়া নিৰীক্ষকসকলে প্ৰাৰ্থীজনৰ ফটো তুলি ৰাখি থয় তাৰপিছত কালি পৰীক্ষাৰ ফলাফল ওলোৱাত দেখে যে সেই প্ৰাৰ্থীগৰাকীৰ নামো তালিকাত সন্নিৱিষ্ট হৈছে এওঁলোকৰ অভিযোগ দেখ দেখকৈ স্বাস্থ্য বিভাগত নিযুক্তিৰ নামত কেলেংকাৰী সংঘটিত হৈছে উকা অ' এম আৰ চিত জমা দিছিল আৰু তাতেই প্ৰাৰ্থীজনে সকলোৰে সন্মুখত সেই অ' এম আৰ চিত জমা দি ডাঙৰ ভুল কৰি পেলালে কাৰণ লগে লগে তাত থকা আন আন প্ৰাৰ্থীসকলে সেই দৃশ্য দেখা পালে আৰু নিৰীক্ষকেও সেই কথা গম পালে ভালদৰে পৰীক্ষণ পৰীক্ষা কৰিলে এখন কাগজতো এটা প্ৰশ্নৰ উত্তৰো লিখা হোৱা নাছিলে তাৰপাছত এওঁলোকে ক'লে যে আপুনি এনেধৰণে এইখন বহি জমা দিব নোৱাৰিব উত্তৰ লিখিব লাগিব তাৰপাছত পাঁচ বা দহটা উত্তৰ তেওঁ লিখিলে তাৰপাছত তেওঁৰ উত্তৰ বহীখন জমা দিলে কিন্তু আচৰিত ধৰণে সেইগৰাকী প্ৰাৰ্থী নিযুক্ত হৈছে আমি আকৌ এবাৰ কৈছোঁ এইবাৰ স্বাস্থ্য বিভাগৰ নিযুক্তি পৰীক্ষাত কেলেংকাৰীৰ গুৰুতৰ অভিযোগ লক্ষীমপুৰ মেডিকেল কলেজ হস্পিটেলত চতুৰ্থ বৰ্গৰ পদৰ নিযুক্তিত কেলেংকাৰীৰ সংঘটিত হোৱাৰ অভিযোগ উত্থাপন হৈছে এয়া হৈছে গুৰুতৰ অভিযোগ এই চাঞ্চল্যকৰ মন্তব্য উত্থাপন কৰিছে একেটা কোঠাতে পৰীক্ষাত অৱতীৰ্ণ হোৱা এজন বিশেষভাৱে সক্ষম প্ৰাৰ্থীয়ে নগাঁও জিলাৰ ৰূপহীহাটৰ হাতীপুখুৰী গাঁৱৰ বিশেষভাৱে সক্ষম যুৱক আমিনুল হকে আজি সংবাদ মাধ্যমৰ আগত কেতবোৰ চাঞ্চল্যকৰ তথ্য প্ৰকাশ কৰে আমিনুল হকৰ মতে লিখিত পৰীক্ষাত উকা বহি জমা দিব খোজা এজন প্ৰাৰ্থী বাছনি হৈছে নিযুক্তিৰ বাবে পৰীক্ষাৰ দিনা প্ৰাৰ্থীগৰাকীয়ে উকা বহি জমা দিব খোজাত আমিনুল হক আৰু আন একাংশ সতীৰ্থ প্ৰাৰ্থীয়ে আপত্তি দৰ্শাইছিল তেতিয়া নিৰীক্ষকসকলে প্ৰাৰ্থীজনৰ ফটো তুলি ৰাখি থৈছিল তাৰপিছত কালি পৰীক্ষাৰ ফলাফল ওলোৱাত দেখে যে সেই প্ৰাৰ্থীগৰাকীৰ নামো তালিকাত সন্নিৱিষ্ট হৈছে দুখীয়া মানুহ লগতে বিকালংগ আৰু মই 2017 চনতে বি এ পাছ কৰি পেলাই এছ এন টি পাছ কৰিছোঁ বি এ পাছ কৰি পেলাই মই যোৱাকালি যিটো ৰিজাল্ট দিছে লক্ষীমপুৰ মেডিকেল কলেজৰ চতুৰ্থ বৰ্গ পৰীক্ষাত মই অৱতীৰ্ণ হৈছিলোঁ কিন্তু দুখিত বিষয় এইটোৱেই যে যিদিনাখন পৰীক্ষা হৈছিলে সেইদিনাখন আমাৰ যিটো চেণ্টাৰ পৰীক্ষা ধেমাজি পাব্লিক স্কুল তাতে এটা ঘটনা হৈছিলে ঘটনাটো হ'ল মোৰ আগৰ বেঞ্চত এজন ল'ৰা বহিছিলে শিক্ষিত ল'ৰা হ'ব যে বহিছিলে সি পৰীক্ষাত উকা বহি জমা দিব বিচাৰিছিলে মই পিছত বহি আছিলোঁ যেতিয়া পৰীক্ষকজনে ক'লে যে আমি উকা বহি নলওঁ তেতিয়া মই পিছফালৰ পৰা থিয় হৈ গ'লোঁ থিয় হৈ পেলাই প্ৰতিবাদ কৰিলোঁ যে উকা বহি জমা দিব নোৱাৰিব তাৰপিছত মোৰ কথা শুনি পেলাই লগৰ যিবিলাক পৰীক্ষাৰ্থী আছিলে সিহঁতো থিয় হৈ গ'ল তাৰপিছত যিবিলাক পৰীক্ষাৰ্থী আছিলে সিহঁতে আৰু পৰীক্ষকবিলাকক মাতি আনিলোঁ হুলস্থুলীয়া পৰিৱেশ সৃষ্টি হৈছিলে নিৰীক্ষকেও জানে সিহঁতক মাতি আনিছোঁ মাতি আনি পেলাই তাৰ লাইভ তেতিয়া কৰিছোঁ তেতিয়া ভিতৰত কৰিব লাগে যিখিনি কৰিব লাগে সেইখিনি কৰিছোঁ তাৰপিছত বাধ্য হৈ পেলাই তাক 10টা 5টা ৱেমেটছিটত হেৰি আনচাৰ শ্বিট কৰিব দিয়া হৈছিলে সেইখিনি কৰিছে আৰু আমি পৰীক্ষাৰ্থীসকলক যিসকল পৰীক্ষক আছিলে সিহঁতে তাৰ লাইভ ফটো লৈছে তাৰ ডকুমেণ্টছৰ ফটো লৈছে আমাক আশ্বস্তি দিছে সুবিধা নাই যাব পাৰা নিৰীক্ষকসকলে ফটো লৈছে তাৰপিছত আমি ওলাই পেলাই তাৰ ৰোল নম্বৰটো চাৰ্টৰ পৰা ৰোল নম্বৰটো লিখি লৈছোঁ ৰোল নম্বৰটো তাৰ নামটো অমিত বুলি মানে শুনা পাইছোঁ কিন্তু তাতিলখিনি নাজানো সেইদিনাখন 13 মাৰ্চৰ দিনা মই প'ষ্টটো দিছোঁ এইখিনিখিনি ঘটনা হৈছে তাতে মই প'ষ্টটো কৰিছোঁ যে এনেকুৱা এনেকুৱা ঘটনা হৈছে অ' এম আৰ চিত ব্লেক জমা দিছে এইটো পৰীক্ষা পাতিছে নে কি পাতিছে আমি ইমান দূৰ নগাঁও সুদূৰ নগাঁৱৰ পৰা গৈ ধেমাজি গৈ পৰীক্ষা দিছোঁ এতিয়া মানে কি যেতিয়া কালি ৰিজাল্ট দিলে ৰিজাল্টৰ চাৰ্টখন চালোঁ মোৰ নামটো নাই মইতো এজন যিখিনি কৰিব লাগে সেইখিনি কৰিছোঁ মোৰ নামটো নাই বাদেই যিজন মোৰ আগত অ' এম আৰ চিত ব্লেংক দিছে যাক জৰুৰবস্তি কৰিছোঁ তাৰ নামটো সেই লিষ্টত আছে অমিত ৰোল নম্বৰটো হ'ল 1269004 2 মোৰ আছিলে 32 মোৰ